नमस्कार बंधु बान्धवी आपनालोकर खबर बारु केनेकुआ निश्चय भाल आपनालोकर खबर आरो मय लै आइछो आपनालोकर बाबे बहुत भाल खबर एटा অসম চৰকাৰৰ অধীনত 112টা পদ আকৌ মুকলি কৰা হৈছে। মাহিলী দৰমহা ইয়াতে প্ৰদান কৰা হ'ব 30,000 টকাৰ পৰা আৰম্ভণি হ'ব। বয়স 43 লৈকে পাৰিব ইয়াতে অনলাইন কৰিব। মাত্ৰ অসমৰ ল'ৰা ছোৱালীসকলৰ বাবেহে এই পদকেইটা মুকলি হৈছে। নটিফিকেশ্যনটো ক'ৰ পৰা আহিছে, ইয়াৰে বাছনি প্ৰক্ৰিয়াটো কেনেধৰণৰ হ'ব, সম্পূৰ্ণখিনি এই ভিডিঅ'টোতে আলোচনা কৰা হ'ব। তো আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকিব, যদিহে আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলে তেতিয়াহ'লে আপোনালোকে নিশ্চয় এই 112টা পষ্টত আবেদন কৰিব পাৰিব। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈছোঁ, যদি আপোনালোকে এতিয়াও আমাৰ হোৱাটছআপ গ্ৰুপত জইন হৈ লোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক আছে, তাত গৈ আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপত জইন হৈ ল'ব পাৰে নতুন নতুন চাকৰি ইনফৰ্মেশ্যন পাই থাকিবলৈ। আৰু বন্ধু বান্ধৱীসকল, চেনেলটি ছাবস্ক্ৰাইব কৰিব, এনেকুৱা ধৰণৰ জব ৰিলেটেড ভিডিঅ'সমূহ আগতীয়াকৈ চাবলৈ হ'লে বেল আইকনটো দবাই থৈ অল নটিফিকেশ্যন অন কৰি থৈ দিব। আসাম গভর্নমেন্ট রিক্রুটমেন্ট 2020 এপ্লাই অনলাইন ফর 112টা মেডিকেল অফিসার ক্রিটিক্যাল কেয়ার ভেকেন্সি উলাইছে। এডভার্টাইজমেন্টও আহিছে বন্ধু বান্ধবী সকল, মেডিকেল এন্ড হেলথ রিক্রুটমেন্ট বোর্ড অসম তরফৰ পৰা আহিছে এডভার্টাইজমেন্টও। ইয়াৰে লাস্ট ডেট অর্থাৎ অন্তিম তারিখ চাব গলে 18/07/2020 চলি থাকিব, অর্থাৎ 18 জুলাইলৈকে ইয়াৰ অন্তিম তারিখ চলি থাকিব। পোষ্টসমূহ চাব গলে বন্ধু বান্ধবী সকল, পোষ্টটোৰ নাম হৈছে বন্ধু বান্ধৱীসকল মেডিকেল অফিচাৰ, নং অফ পোষ্ট আছে 112টা পোষ্ট আছে, ইয়াতে আনৰিজাৰ্ভ কেটেগৰীসকলৰ বাবে আছে 46টা, EWSসকলৰ বাবে আছে 11টা, OBC MOBCসকলৰ বাবে আছে 30টা, SCৰ কাৰণে আছে 8টা, STPৰ কাৰণে আছে 11টা, STHৰ কাৰণে আছে 6টা, আৰু যিসকল PWD তেওঁলোকৰ বাবে আছে 4টা পোষ্ট। পে অৰ্থাৎ মাহিলী দৰমহা চাব গ'লে বন্ধু বান্ধৱীসকল 30,000 টকাৰ পৰা আৰম্ভণি হ'ব আৰু 110,000লৈকে আপোনালোকৰ মাহিলী দৰমহা হ'ব। লগতে প্লাছ থাকিব ইয়াতে গ্ৰেড পে 12,700 টকা। এই চথাত বয়সৰ সীমাটো চাব গ'লে বন্ধু বান্ধৱীসকল মিনিমাম আপোনালোকৰ 21 বছৰ হ'ব লাগিব আৰু 38 বছৰ ওপৰত আপোনালোকৰ হ'ব নালাগিব। আৰু আপোনালোকক ইয়াত কাষ্ট অনুসৰি আপোনালোকক ৰিলেক্সেবল দিয়া হ'ব। তো ৰিলেক্সেবল দিয়া হ'ব যিসকল SC ST কেটেগৰী আছে তেওঁলোকক দিয়া হ'ব 5 বছৰ ৰেহাই দিয়া হ'ব, যিসকল OBC MOBC আছে তেওঁলোকক দিয়া হ'ব 3 বছৰ, আৰু যিসকল PWD আছে তেওঁলোকক দিয়া হ'ব 10 বছৰ। ইয়াতে চাব গ'লে বন্ধু বান্ধৱীসকল এডুকেশ্যন কোৱালিফিকেশ্যনটো অকণমান বেছিকৈ বিচৰা হৈছে বন্ধু বান্ধৱীসকল, যদিহে আপোনালোকে MBBS অৰ দ্য ইকুইভেলেণ্ট ফ্ৰম এ ইউনিভাৰ্চিটি, অৰ্থাৎ আপোনালোকে যদি MBBS যিকোনো ইকুইভেলেণ্টৰ পৰা পাছ কৰিছে তেতিয়াহে আপোনালোকে এই পোষ্টকেইটাত আবেদন জনাব পাৰিব। আৰু ইয়াতে বিচৰা হৈছে বন্ধু বান্ধৱীসকল ডিপ্ল'মা আপোনালোকে চাই ল'ব, যদিহে আপোনালোকে MBBS পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে এবাৰ এডভাৰ্টাইজমেণ্টখন চাই ল'ব। তাৰপিছত দিয়া আছে বন্ধু বান্ধৱীসকল ছিলেকশ্যন প্ৰচেছটো, ছিলেকশ্যন কৰিব আপোনালোকক ভিভা ভইচ নাইবা ইণ্টাৰভিউ যোগে আপোনালোকক এই পোষ্টকেইটাত ছিলেকশ্যন কৰিব। এপ্লিকেশ্যন ফিজ অৰ্থাৎ এই পোষ্টকেইটাত আপোনালোকে আবেদন জনালে এপ্লিকেশ্যন ফিজ দিব লাগিব। যিসকল জেনেৰেল OBC কেটেগৰী আছে তেওঁলোকে 250 টকা, আৰু যিসকল SC ST টেণ্ডিকেট আছে তেওঁলোকে দিব লাগিব 150 টকা পে' কৰিব লাগিব, আৰু এই পে'টো আপোনালোকে চালান মাধ্যমেৰে দিব লাগিব। আৰু এই একাউণ্ট নম্বৰটোত আপোনালোকে চালান কাটিব লাগিব 0210 মেডিকেল এণ্ড পাব্লিক হেল্থ, 01 উৰবান হেল্থ চাৰ্ভিচ, 800 আদাৰ ৰিচিপ্ট। ইয়াতে চাব গ'লে বন্ধু বান্ধৱীসকল তলতে দিয়া আছে এডভাৰ্টাইজমেণ্টখন। এতিয়া আপোনালোকে এপ্লাই কেনেকৈ কৰিব, এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ভিজিট কৰি চাব পাৰে www.nhm.assam.gov.in। মই বাৰু এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংকবোৰ দি দিম। তাৰপিছত এইখনেই হৈছে এডভাৰ্টাইজমেণ্টখন বন্ধু বান্ধৱীসকল, এই এডভাৰ্টাইজমেণ্টখনো মই এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে দি দিম, তাত গৈ আপোনালোকে এডভাৰ্টাইজমেণ্টখন ভালদৰে চাব, তাৰপিছতহে ইয়াত এপ্লাই অনলাইন কৰিব। তো আজি ভিডিঅ'টো এইখিনি আছিল বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল পালে এটা ডাঙৰকৈ লাইক কৰিব, আৰু যদি ভিডিঅ'টোত কিবা বুজি পোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোত তলত গৈ মোক কমেণ্ট কৰি নিশ্চয় জনাব। তো নতুনকৈ যদি আহিছে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু সোঁফালে ওলাই অহা বেল আইকনটো দবাই থৈ হ'ল নটিফিকেশ্যন অন কৰি থৈ দিব। ধন্যবাদ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ লগ পাম অন্য এটি ভিডিঅ'ত। আজিলৈ বাই, জয় আই অসম।